নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগৰ নন টেকনিকেল পদৰ পৰীক্ষাৰ বাবে আজি এটা মক টেষ্ট আপোনালোকৰ বাবে লৈ আহিছোঁ। ইয়াতে 50টা প্ৰশ্ন উত্তৰ আমি আলোচনা কৰিম, যিটো অফিচিয়েল চিলেবাছ অনুসৰি জি কে 30টা প্ৰশ্ন থাকিব, মেথছৰ 10টা আৰু ইংলিছ গ্ৰামাৰৰ 10টা। তো প্ৰথমতে ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যদি একেলগে 20টা মক টেষ্ট PDF আকাৰে কিনিব বিচাৰে, ডেছক্ৰিপশ্যনৰ লিংক চেক কৰিব। মাথো 85 টকাত 20টা মক পেপাৰ আপোনালোকে ইয়াতে PDF আকাৰে আসাম জিকে PDF.com-ৰ পৰা কিনি ল'ব পাৰিব। তো আমাৰ প্ৰশ্ন উত্তৰবিলাক ওৱান লাইনাৰ হিচাপে আছে, তো আপোনালোকে জাষ্ট এফালৰ পৰা ভিডিঅ'টো মন দি চাই চাওক। তলৰ কোনখন নদী ভাৰতৰ আটাইতকৈ দীঘল নদী? চাওক, আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ দীঘল নদী বুলি ক'লে গংগা নদীৰ নাম আমি ল'ব পাৰোঁ, যিটো 2601 কিলোমিটাৰ। কোনটো দিনক বিশ্ব এইডছ দিৱস হিচাপে পালন কৰা হয়? তো যিবিলাক দিৱস আছে বিভিন্ন তাৰিখত বিভিন্ন দিৱস উদযাপন কৰা হয়, তো সেইবিলাক আমি জনাটো প্ৰয়োজন। ইয়াৰ ভিতৰত এইডছ দিৱসটো যথেষ্ট ইম্পৰ্টেণ্ট। স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ বাবে বিভিন্ন বেমাৰৰ লগত জড়িত তাৰিখবিলাক আপোনালোকে জনাটো প্ৰয়োজন। তো 1 ডিচেম্বৰত বিশ্ব এইডছ দিৱস পালন কৰা হয়। সূৰ্যৰ পৰা চতুৰ্থ গ্ৰহটো কি? সূৰ্যৰ পৰা 4 নম্বৰ গ্ৰহটো হৈছে মংগল গ্ৰহ। তো গোটেই সৌৰজগতৰ গ্ৰহবিলাক এফালৰ পৰা ক্ৰম অনুসৰি আপোনালোকে জনাটো প্ৰয়োজন। তলৰ কোনটো ভাৰতৰ প্ৰথম বৈজ্ঞানিক উপগ্ৰহ বা আমি ক'ব পাৰোঁ কৃত্ৰিম উপগ্ৰহ? তো সেইটো হৈছে আৰ্যভট্ট। আৰ্যভট্টটো আমাৰ ভাৰতবৰ্ষৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ। পৃথিৱীৰ ব্যাসাৰ্ধ কিমান? চাওক, পৃথিৱীৰ ব্যাসাৰ্ধ হৈছে 6378 কিলোমিটাৰ। ভাৰতৰ জাতীয় প্ৰাণী বা আমি ৰাষ্ট্ৰীয় প্ৰাণী বুলিও ক'ব পাৰোঁ কি? বংগ বাঘ, বেংগল টাইগাৰ আমাৰ ভাৰতবৰ্ষৰ জাতীয় প্ৰাণী। ছিকিমৰ ৰাজধানী কি? চাওক, আমাৰ যিমানবিলাক ৰাজ্য আছে ভাৰতবৰ্ষৰ গোটেইকেইখন ৰাজ্যৰ ৰাজধানীবিলাক আপোনালোকে জনাটো প্ৰয়োজন। বিশেষকৈ নৰ্থ ইষ্টত থকা ৰাজ্য গোটেইকেইখনৰ ৰাজধানী আপোনালোকে চাই ল'ব। ছিকিমৰ ৰাজধানীখন হৈছে গেংটক। নেক্সট, কোনখন চহৰক ইলেক্ট্ৰনিক চহৰ বুলি কোৱা হয়? তো বাংগালুৰু বা বেংগালুৰু চহৰখনক কোৱা হয় ইলেক্ট্ৰনিক চহৰ বুলি। আটাইতকৈ দ্ৰুততম স্থলজ প্ৰাণীটো হ'ল? তো স্থলজ অৰ্থাৎ মাটিত থকা আটাইতকৈ বেগী প্ৰাণীটো, তো সেইটো হৈছে চিতা বা চিতা বাঘৰ কথা কোৱা হৈছে। তো আপোনালোকে এইটো মনত ৰাখিব। বাল্মীকি ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত? স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ প্ৰশ্নবিলাক যদি আপোনালোকে চাই পূৰ্বৰ, তেনেহ'লে মেক্সিমাম দেখিবলৈকে পাব ভূগোলৰ প্ৰশ্ন। তো এই ক্ষেত্ৰত বাল্মীকি ৰাষ্ট্ৰীয় উদ্যান এইখন আছে বিহাৰ ৰাজ্যখনত। ঠিক তেনেকৈ অন্যান্য বিভিন্ন ৰাষ্ট্ৰীয় উদ্যানবিলাক আপোনালোকে কোনখন ৰাজ্যত আছে সেই বিষয়ে ভালদৰে চাই ল'ব। লেংগুৱেজ অফ ট্ৰাথ SS 2003-2020, এই কিতাপখন কোনজন লেখকে লিখিছে? চলমান ৰুছদিয়ে এই কিতাপখন লিখিছে। বিভিন্ন পপুলাৰ কিতাপ, তো বেছিকৈ চলা কিতাপ, যথেষ্ট ইম্পৰ্টেণ্ট আমাৰ কম্পিটিটিভ এক্সামৰ বাবে। ইয়াৰ ভিতৰত এই কিতাপখনৰ নাম আপোনালোকে মনত ৰাখক, লেংগুৱেজেছ অফ ট্ৰুথ SS 2003-2022, চলমান ৰুছদিয়ে এইখন লিখিছে। নন্দলাল বসু, মনজিত বাৱা, টিয়ব মেহতা হৈছে, তো এইকেইজন ব্যক্তি কিহৰ লগত জড়িত হৈ আছে সুধিছে? তো এই ব্যক্তিকেইজন হৈছে চিত্ৰকৰ, অৰ্থাৎ চিত্ৰৰ লগত এওঁলোক জড়িত হৈ আছে। ৰঙাস্বামী কাপ কোনটো খেলৰ লগত জড়িত? তো এই কাপটো কোনটো খেলৰ লগত জড়িত? হকী খেলৰ লগত জড়িত। নেক্সট প্ৰশ্নটো, ভাৰতৰ তলৰ কোনখন নদীৰ বৃহৎ সংখ্যক ৰাজ্যেৰে ভাগ বতৰা হৈছে? এখন নদীৰ কথা কৈছে যিখন নদী বিভিন্ন ৰাজ্যৰ মাজেৰে, আটাইতকৈ বেছি ৰাজ্যৰ মাজেৰে পাৰ হৈ আহিছে, অৰ্থাৎ ভাগ বতৰা হৈছে। তো সেই নদীখন হৈছে গোদাৱৰী নদী। নেক্সট প্ৰশ্নটো হৈছে, কাক জনপ্ৰিয়ভাৱে চাচা বা পণ্ডিতজী বুলি জনা যায়? জৱাহৰলাল নেহৰুক চাচা বা পণ্ডিতজী বুলি জনা যায়। নটৰাজ শব্দৰ অৰ্থ কি? নটৰাজ শব্দৰ অৰ্থ হৈছে নৃত্যৰ প্ৰভু। আমাৰ নেক্সট প্ৰশ্নটো, জগন্নাথ মন্দিৰ কোন ৰাজ্যত অৱস্থিত? জগন্নাথ মন্দিৰটো অৱস্থিত পুৰী, অৰ্থাৎ উৰিষ্যা নামৰ ৰাজ্যখনত, উৰিষ্যাৰ পুৰী নামৰ ঠাইখনত অৱস্থিত। চোলা বংশৰ প্ৰতিষ্ঠাপক কোন আছিলে? চোলা ৰাজবংশৰ প্ৰতিষ্ঠাপকগৰাকীৰ নাম হৈছে বিজয়ালয়া। নাইট্ৰজেন কোনে আৱিষ্কাৰ কৰিছিলে? নাইট্ৰগেছেন গেছ কোনে আৱিষ্কাৰ কৰিছিলে? ৰাদাৰফৰ্ডে আৱিষ্কাৰ কৰিছিলে। ঠিক তেনেকৈ ইলেক্ট্ৰন কোনে আৱিষ্কাৰ কৰিছিলে, প্ৰটন কোনে আৱিষ্কাৰ কৰিছিলে, এইবিলাকো আপোনালোকে জনাটো প্ৰয়োজন। এই 20টা মক পেপাৰ যদি আপোনালোকে কিনি লয়, ইয়াতে যথেষ্টখিনি এনেকুৱা তথ্য পাব যিবোৰ স্বাস্থ্য বিভাগৰ এক্সামত কমন পৰাৰ যথেষ্টখিনি সুযোগ আছে। নেক্সট, তলৰ কোনটো সাগৰ পৃথিৱীৰ আটাইতকৈ সৰু সাগৰ? পৃথিৱীৰ আটাইতকৈ সৰু সাগৰ বুলি কৈছে আৰ্কটিক সাগৰটো।
তো ইয়াতে মন কৰিব এই প্ৰশ্নটোৰ অপচন অনুসৰি আৰ্কটিক সাগৰটো আটাইতকৈ সৰু সাগৰ কিন্তু যদি আমি গোটেই পৃথিৱীৰ আটাইতকৈ সৰু সাগৰখনৰ কথা চাওঁ তেনেহলে বেল্টিক সি বি এ এল টি আই চি বেল্টিক সি এইটোহে আটাইতকৈ সৰু হয় বি চি জি টীকাকৰণে যিটো বি চি জিৰ ফুল ফৰ্মটো কি কোৱা হৈছে বেচিলাছ কেলমেট গুৱেৰিন কি বেমাৰৰ প্ৰতিৰোধ ক্ষমতা দিয়ে বি চি জিৰ ফুল ফৰ্মটো আপোনালোকে মনত ৰাখক বেচিলাছ কেলমেট গুৱেৰিন আৰু ই কোনটো ৰোগৰ বিৰুদ্ধে প্ৰতিৰোধ ক্ষমতা দিয়ে আমাৰ শৰীৰক যক্ষ্মা ৰোগৰ বিৰুদ্ধে নেক্সট কোনটো কোষ আটাইতকৈ দীঘল তো আটাইতকৈ দীঘল কোষটো হৈছে স্নায়ুকোষ নেক্সট প্ৰশ্নটো হৈছে ভিটামিন বি টুৱেলভত কোবাল্টৰ উপস্থিতি প্ৰথমবাৰৰ বাবে প্ৰতিষ্ঠা কৰা হৈছিলে অৰ্থাৎ ভিটামিন বি টুৱেলভত যে কোবাল্ট আছে কোবাল্ট নামৰ ধাতুবিধ সেইটো কিদৰে প্ৰথম প্ৰমাণিত কৰা হৈছিলে প্ৰতিষ্ঠা কৰা হৈছিলে বৰাক্স বিট নামৰ এবিধ পৰীক্ষাৰ জৰিয়তে ভিটামিন বি টুৱেলভত যে কোবাল্ট আছে সেইটো পৰীক্ষা প্ৰমাণিত কৰা হৈছিলে বা প্ৰতিষ্ঠা কৰা হৈছিলে ৰক্তকণিকাবোৰৰ প্ৰধান কাম কি ৰক্তকণিকা তো এই ৰক্তকণিকাবোৰৰ প্ৰধান কামটো কি চাব হাওঁফাওঁৰ পৰা অক্সিজেন কঢ়িয়াইলৈ ফুৰে ই শৰীৰৰ বিভিন্ন অংগলৈকে নেক্সট তলৰ কোনটো ভাইৰাছৰ সংক্ৰমণ ভাইৰাছৰ সংক্ৰমণৰ ফলত হোৱা এবিধ ৰোগৰ কথা কোৱা হৈছে ইনফ্লুৱেঞ্জা ৰোগটো ভাইৰাছৰ সংক্ৰমণৰ ফলত হোৱা ৰোগ ক'ভিড নাইণ্টিনৰ লক্ষণ কেতিয়াৰ পৰা দেখাবলৈ আৰম্ভ কৰে দুদিনৰ পৰা 14 দিনৰ ভিতৰত ক'ভিড নাইণ্টিনৰ লক্ষণবিলাক দেখাবলৈকে আৰম্ভ কৰে নেক্সট প্ৰশ্নটো ডায়েবেটিছ নামৰ ৰোগৰ লগত শৰীৰৰ কোনটো অংগ সম্পৰ্কিত ডায়েবেটিছ যিটো অসমীয়াত মধুমেহ বুলি কোৱা হৈছে এই মধুমেহ ৰোগৰ লগত আমাৰ শৰীৰৰ অগ্নাশয় নামৰ অংগটো সম্পৰ্কিত হৈ আছে স্মল পক্স ৰোগ কিহৰ দ্বাৰা হোৱা ৰোগ চাওক বিভিন্ন বেমাৰবিলাক ইয়াতে কিছুমান বেমাৰ বেক্টেৰিয়াৰ দ্বাৰা হয় কিছুমান ভাইৰাছৰ দ্বাৰা হয় কিছুমান ফাংগাছৰ দ্বাৰা হয় তেনেকুৱা ভাগ ভাগ আছে তাৰে ভিতৰত এই স্মল পক্স নামৰ যিটো বেমাৰ এইটো ভাইৰাছৰ দ্বাৰা হোৱা ৰোগ ঠিক তেনেকৈ আমি অকণমান আগতে যিটো ইনফ্লুৱেঞ্জা পালোঁ সেইটো ভাইৰাছৰ দ্বাৰা হোৱা ৰোগ নেক্সট প্ৰশ্নটো হৈছে তলৰ কোনটোক নিষিদ্ধ চহৰ বুলি জনা যায় নিষিদ্ধ চহৰ ফৰবাইডেন চিটি তিব্বতত থকা লাচা নামৰ চহৰখনক নিষিদ্ধ চহৰ বুলি জনা যায় নৈশত চৰিত কোনে লিখিছিলে নৈশত চৰিত এই কিতাপখন লিখিছিলে শ্ৰী হৰ্ষয় তো আজি আমি এই ছেশ্যনটোত 30টা জিকে প্ৰশ্ন উত্তৰ আলোচনা কৰিলোঁ নেক্সট ইংলিছ গ্ৰামাৰ আৰু মেথছৰ ছেশ্যন আপোনালোকৰ বাবে আনিম যদি আপোনালোকে এই ভিডিঅ'টো 100টা লাইকৰ টাৰ্গেট পূৰণ কৰি দিয়ে নিশ্চয় ভিডিঅ'টো লাইক কৰিব আপোনালোকৰ বন্ধু বান্ধৱীলৈকে শ্বেয়াৰ কৰিব ধন্যবাদ